এই মুহূর্তত চৰকাৰৰ ডাঙৰ ঘোষণা, সকলো ছাত্ৰ ছাত্ৰীসকলৰ বেংক একাউণ্টত সোমাব 1000 কোটি টকা। সকলো ছাত্ৰ ছাত্ৰীয়ে এইটো কাম কৰক। কি কি কৰিব লাগিব নিশ্চয় জানিবলগীয়া ইচ্ছা থাকিলে ভিডিঅ'টি স্কিপ নকৰাকৈ চাই থাকিব। তেন্তে বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। কোনসকল ছাত্ৰ ছাত্ৰীয়ে পাব 1000 কোটি টকা? অতি সোনকালে আবেদন কৰক আৰু আবেদন কৰিলে কিন্তু লাভ কৰিব পাৰিব 1000 কোটি টকা। এইখনে কিন্তু লাষ্ট ডেটটো দিয়া আছে 13 জানুৱাৰী। 13 জানুৱাৰীৰ আগতেই যদি এপ্লাই কৰে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে লাভ কৰিব পাৰিব 1000 কোটি টকা। ডিয়াৰ ভিউয়াৰ্ছ, ভিডিঅ'খনৰ মূল কথালৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰতে কোনো সৰু ৰিকুৱেষ্ট। যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে ক্ষেত্ৰত এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে মোৰ চেনেলটোৰ তলৰ পৰা ছাবস্ক্ৰাইব কৰি থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰি গৈছে তেনে ক্ষেত্ৰত আপোনালোকক বহুত বহুত ধন্যবাদ। তেন্তে বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। কোনসকল ছাত্ৰ ছাত্ৰীসকলক প্ৰদান কৰিব চৰকাৰে ডাইৰেক্ট বেংক একাউণ্টত 1000 কোটি টকা? প্ৰথমতে দেখিব চৰকাৰৰ তৰফৰ নতুনকৈ এখন নটিফিকেশ্যন জাৰি কৰা হৈছে গুৱাহাটী। এইখন প্ৰথমতে আপোনালোকে চাই লওক। অসম চৰকাৰৰ উচ্চ শিক্ষা বিভাগে বিনামূলীয়া পাঠ্যপুথি প্ৰদান আঁচনিৰ জৰিয়তে ইংৰাজী 2021-22 বৰ্ষত অসমৰ ৰাজ্যিক বিশ্ববিদ্যালয়, চৰকাৰী মহাবিদ্যালয়, প্ৰদেশীকৃত মহাবিদ্যালয় আৰু চৰকাৰী আদৰ্শ মহাবিদ্যালয়ৰ ন্যূনতম পৰ্যায়ত অধ্যয়নত প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক পাঠ্যপুথি ক্ৰয়ৰ বাবে মুঠ 1000 কোটি টকা দিয়াৰ ব্যৱস্থা কৰি আহিছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ বেংক একাউণ্ট নম্বৰত সঠিকভাৱে জমা দিছে তেওঁলোকক প্ৰত্যেকেই ইতিমধ্যে 1000 টকাকৈ পাবলৈ সক্ষম হৈছে। আৰু যিসকল ব্যক্তিয়ে অলৰেডি বেংক একাউণ্ট জমা দিছে সেইসকল বেংকত কিন্তু অলৰেডি 1000 টকাকৈ লাভ কৰিছে। উল্লেখযোগ্য যে কিছু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ বেংক একাউণ্ট নম্বৰ অশুদ্ধকৈ দাখিল কৰাৰ বাবে এই ধনৰাশি পাবলৈ অসক্ষম হোৱা নাই। সেয়েহে সেইসকল ছাত্ৰ ছাত্ৰীক অহা ইংৰাজী 13/1/2023 ভিতৰত পুনৰাই সঠিক বেংক একাউণ্ট নম্বৰ IFC কোড সংশ্লিষ্ট বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক মহাবিদ্যালয় অধ্যক্ষক জমা দিবলৈ অনুৰোধ জনোৱা হ'ল। ডিয়াৰ ভিউয়াৰ্ছ, যদি আপোনালোকে স্কলাৰশ্বিপটো আবেদন কৰিছিলে তেনে ক্ষেত্ৰত আপোনালোকৰ বেংক একাউণ্ট নম্বৰটো ঠিকেই আছেনে? ইয়াতে কিন্তু বহুতো ছাত্ৰ ছাত্ৰীয়ে অলৰেডি বেংক একাউণ্টৰ টকাটো লাভ কৰিছে 1000 কোটি টকা। আপোনালোকৰ স্কলাৰশ্বিপৰ টকাটো সোমালেনে? যদিহে সোমাইছে তেনে ক্ষেত্ৰত অতি সোনকালে চেক কৰক আপোনালোকৰ টকাটো সোমালেনে নাই। যদিহে সোমোৱা নাই তেনে ক্ষেত্ৰত অতি সোনকালে আপোনালোকৰ এইটো কাম কৰিব লাগিব 13 জানুৱাৰীৰ আগতে। যদি নকৰে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ বেংক একাউণ্টৰ টকাটো নাপায়। কি কৰিব লাগিব? আপোনালোকৰ IFSC কোড আৰু বেংক একাউণ্টটো শুদ্ধকৈ দিব লাগিব। অথবা যদি আপোনালোকে অনলাইন মাধ্যমত কৰিব বিচাৰে নিশ্চয় কমেণ্ট কৰিব, নেক্সট ভিডিঅ' দেখাম। আৰু যদি আপোনালোকে অনলাইনৰ মাধ্যমত নকৰি আপোনালোকে অফলাইনৰ মাধ্যমত কৰিব বিচাৰে তেনে ক্ষেত্ৰত আপোনালোকৰ যিকোনো শিক্ষক শিক্ষয়িত্ৰী তাক গৈ কিন্তু আপোনালোকৰ ডকুমেণ্টছখিনি জমা দিব লাগিব। চব ইয়াতে জমা দিব লাগিব অনুৰোধ জনোৱা হ'লে। ইয়াতে কিন্তু জমা দিয়াৰ কাৰণে অনুৰোধ জনোৱা হৈছে আপোনালোকৰ বেংক একাউণ্টখন। আৰু যদি আপোনালোকে জমা নিদিয়ে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ বেংক একাউণ্টৰ টকাটো সোমায়। অতি সোনকালে যিসকল ছাত্ৰ ছাত্ৰীয়ে টকা লাভ কৰা নাই অতি সোনকালে জমা দিয়ক। ডিয়াৰ ভিউয়াৰ্ছ, আজিৰ মূল ভিডিঅ'খনত আপোনালোকে এইখিনি ইনফৰ্মেশ্যন দিবলগীয়া আছিল। আৰু যদি আপুনি নতুনকৈ ভাবিছে স্কলাৰশ্বিপ এপ্লাই কৰিব তেনে ক্ষেত্ৰত কিন্তু কৰিব পাৰিব। আপোনালোকৰ সুবিধাৰ্থে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো দি আছে, সেইখন ভিডিঅ'টো চাই অতি সোনকালে এপ্লাই কৰি লৈ লওক স্কলাৰশ্বিপ। ডিয়াৰ ভিউয়াৰ্ছ, যদিও ভিডিঅ'খন হেল্পফুল তেনে ক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱসকলে বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। চ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।